বিচাৰৰ ৰেচনেলাইজেশ্যন সমানুপাতিক বিতৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছোঁ। এই প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈ গৈছে। মই বিধায়কসকলকো অনুৰোধ জনাম যাতে তেওঁলোকে সহযোগ কৰে, শিক্ষকসকলক কনভিন্স কৰে এই ৰেচনেলাইজেশ্যনৰ প্ৰক্ৰিয়াটো যাতে আমাৰ সফলভাৱে আমি কৰিব পাৰোঁ। দ্বিতীয় কথাটো হ'ল আদৰ্শ বিদ্যালয়ৰ ক্ষেত্ৰত, মাচুলৰ ক্ষেত্ৰত তেওঁলোক যিটো কৈছে অভিভাৱকে আপত্তি কৰিছে। অধ্যক্ষ মহোদয়, মই শিক্ষামন্ত্ৰী হিচাপে এতিয়ালৈকে এনে আপত্তিৰ এখনো আবেদন মই পোৱা নাই। বৰঞ্চ মই এনেকুৱা আবেদন পাইছোঁ যে দৰকাৰ হ'লে ছাত্ৰ ছাত্ৰীৰ পৰা ফিজ লওক, কিন্তু আমাক ওপৰঞ্চি এই সেৱাকেইটা, খেলা ধূলাৰ সুবিধা, এক্সকাৰ্চনৰ সুবিধা, আৰ্ট ফাইন আৰ্টছৰ সুবিধাখিনি প্ৰদান কৰক, তেনেকুৱা স্মাৰকপত্ৰহে মই পাইছোঁ। গতিকে 300 টকাৰ মাচুলটো লৈ কোনো অসন্তুষ্ট বুলি মই অৱগত নহয়। বাকী আমাৰ শিক্ষাখণ্ডৰ যিসমূহ কাৰ্যালয় আছে, 1995 চনত ডিষ্ট্ৰিক্ট প্ৰাইমেৰী এডুকেশ্যন প্ৰগ্ৰেম হৈছিল, তেতিয়া তাৰ অধীনত কিছুমান কাৰ্যালয় নিৰ্মাণ হৈছিল। 95ৰ পৰা এতিয়াতো আহি 2022 হ'ল, গতিকে তাত আন্তঃগাঁথনি অলপ বিনষ্ট হোৱাটো স্বাভাৱিক কথা। কিন্তু এতিয়া আমি সামগ্ৰিকভাৱে এই আন্তঃগাঁথনিসমূহ জিলা বা ব্লকৰ কাৰ্যালয়সমূহ নতুনকৈ নিৰ্মাণ কৰাৰ কাৰণেও আমি পদক্ষেপ গ্ৰহণ কৰিছোঁ। আমাৰ 7খনকৈ নতুন জিলা হৈছে। এই নতুন জিলাসমূহতো নতুন কাৰ্যালয় পদ ইতিমধ্যে সৃষ্টি কৰা হৈছে, কাৰ্যালয় নিৰ্মাণৰ কামো আমাৰ আগবাঢ়িব। লগতে আমি জিলা কাৰ্যালয়ৰ ক্ষেত্ৰত জনাব বিচাৰোঁ যে ইতিমধ্যে মাননীয় মুখ্যমন্ত্ৰীয়ে প্ৰতি জিলাত ইণ্টিগ্ৰেটেড ডেপুটি DC অফিচ নিৰ্মাণ কৰাৰ পদক্ষেপ হাতত লৈছে, আধাৰশিলা স্থাপন হৈ গৈছে। আৰু যেতিয়া ইণ্টিগ্ৰেটেড DC অফিচ হ'ব, সেই তাতে আমাৰ শিক্ষা বিভাগৰো কাৰ্যালয় থাকিব, সমস্যাৰ সমাধান